মই নিচাচৰ মোৰ চেনেল নিষ্কাশ জনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজিও কেইবাদিনৰ মূৰত ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু গোটেই উইচ কৰিলোঁ উইচে মেৰি খ্ৰীষ্টমাছ। এতিয়া যাম আমি চাৰ্চলৈ। মই যোৱা নাই কেতিয়াও, চ' যাব ওলাইছোঁ আৰু ভিডিঅ'টো যদিও কৰিব পাৰোঁ তাত অকণমান দেখাম আৰু ভিডিঅ'টো আজি আপলোড কৰিম। সেই কৰি গতিকে চাব বুলি আশা কৰিলোঁ আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো প্লিজ লাইক কৰি দিব, কমেণ্ট কৰিব। গতিকে ব'লক তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। আমি গৈ আছোঁ এতিয়া চনাইগুলিৰ ডন বস্কোলৈকে। আমাৰ ওচৰতে হয়, সেইকাৰণে আৰু মইনাই আহি গৈছোঁ আৰু মইনাৰ মানে আজিৰ দিনটো যিহেতু ঘৰত যাব পৰা নাই, গতিকে তাইক ইয়াতে লৈ অহা হৈছে আৰু তাই খ্ৰীষ্টিয়ান হয়। চ' তাইৰ লগতে আমাৰো অহা হৈ গ'ল, যিহেতু মই আহিও পোৱা নাই কেতিয়াও। মই পাই গ'লোঁ স্কুলখন। এতিয়া ভিতৰত সোমাই গোটেইখিনি মানে যিমানখিনি পাৰোঁ, যদি ভিডিঅ' কৰিব পাৰোঁ তেতিয়াহে দেখাম আৰু যদি এলাও নকৰে আৰু ভিডিঅ' কৰিব তেতিয়াতো দেখাব নোৱাৰিম। গতিকে দেখাই আছোঁ, ভালদৰে ভিডিঅ'টো চাই যাব। এণ্ট্ৰেঞ্চৰ পৰা লেফ্ট ছাইডত চাৰ্চটো আছে, এইটো ছাইডত। এতিয়া চাৰ্চত সোমাম আমি আৰু এয়া মই যিমানখিনি পাৰোঁ ধুনীয়াকৈ দেখাই দিছোঁ। God loves the people. বহুত মৰম কৰে। সেইকাৰণে যেতিয়া ইজৰাইল মানুহবিলাকক ঈশ্বৰে মনোনীত কৰিছে, চিলেক্ট কৰিছে আৰু চিলেক্ট কৰাৰ পাছত তেওঁলোকক এটা আশীৰ্বাদ দিছে। ঈশ্বৰ নিজৰ সন্তান হ'বৰ কাৰণে ঈশ্বৰে এই যিহুদী মানুহবিলাকক চান্স দিছে বা মনোনীত কৰিছে। কিন্তু ইজৰাইল মানুহবিলাকে ঈশ্বৰৰ বাক্য বা নিয়ম নীতি আৰু এতিয়া হৈছে বেবী জিচাছক প্ৰে কৰাৰ টাইম। চবে নিজৰ উইচবিলাক কৈছে, প্ৰে কৰিছে ধুনীয়াকৈ। তাৰপিছত গোটেইখিনি শেষ হৈ গ'ল। তাৰপিছত আমাৰ মানে ফটো ছেশ্যন, অকণমানটো ফটো উঠিমেই আৰু ধুনীয়াকৈ, ইমান ধুনীয়াকৈ খুৱাই থৈছে। বহুত কিউট হয় জিচাছটো, দেখিছে। ফাৰ্ষ্ট টাইম মই এনেকৈ মানে খ্ৰীষ্টমাছৰ দিনাখন চাৰ্চত আহিছোঁ। বহুত ভাল লাগিছে আৰু ফাদাৰে ধুনীয়াকৈ বুজাই দিছে মানে খ্ৰীষ্টমাছ আচলতে কি হয়। আচলতে সজোৱা পৰোৱা পাৰ্টি এইবিলাকে খ্ৰীষ্টমাছ নহয়। খ্ৰীষ্টমাছ কি হয় মানে সেইটো ভালকৈ বুজাই দিছে। গতিকে ভাল লাগিছে। নেক্সট টাইম পাৰিলে নিশ্চয় আহিম আৰু আপোনালোককো ধুনীয়াকৈ মানে দেখাই দিছোঁ। সেইকাৰণে ভিডিঅ'টো শেষলৈকে চাব। তাত খাই বৈ আৰু ঘৰ যাম আৰু বেছি দীঘল কৰা নাই আৰু ভিডিঅ'টো অকল খ্ৰীষ্টমাছ বুলি এইখিনিয়ে দেখাই দিছোঁ। এইপিনে দেখাই দিলোঁ। এয়া আজিলৈ ইমানখিনিয়ে, ধন্যবাদ।